এইবিলাক নাথাকিব আৰু এই সেইটো পুৰণা দিনৰ কথা আছিল ঠিকাদাৰৰ গাফিলতি অমুক তমুক এই শব্দবিলাক এতিয়া আৰু মোৰ চৰকাৰৰ দিনত নাই আৰু এতিয়া আজিতো প্ৰথম ঘূৰিছো মোৰ মূৰত ইমান চিন্তা অহাই নাই আপোনালোকে যিমান প্ৰশ্ন সোধে অসমৰ পুৰণা বিদ্যালয়সমূহৰ পুৰণা ভৱনবিলাকৰ স্থানত একোটাকৈ নতুন ভৱন নিৰ্মাণৰ ৰাজ্য চৰকাৰে এটা পৰিকল্পনা হাতত লৈছে কিন্তু এই পৰিকল্পনাটো ৰূপায়ণ কৰিব যাওঁতে বিদ্যালয়সমূহত বহুতত ক্লাছ চলি থাকিব নতুন বিল্ডিং বনোৱাটো সম্ভৱ নহ'ব ক'ৰবাত বিদ্যালয়ৰ খালী মাটি আছে সম্ভৱ হ'ব আমি গুৱাহাটীৰ কিছু বিদ্যালয়ত আমি পৰীক্ষামূলকভাৱে এই বছৰ নতুন ভৱন বনাব খুজিছোঁ এই পাঁচখন বা ছয়খনৰ মাইক্ৰ' প্লেনিংটো আমাৰ আজি আমি লোক নিৰ্মাণ বিভাগক কৰি দিম তাৰপিছত তেওঁলোকে বাকী বিদ্যালয়বিলাকত আগবাঢ়ি যাব আমাৰ টাৰ্গেটটো হ'ল যে 4000 বিদ্যালয়ক আমি সম্পূৰ্ণ ধুনীয়াকৈ অহা পাঁচ ছয় বছৰৰ ভিতৰত নতুনকৈ নিৰ্মাণ কৰা যাতে যিকোনো মাধ্যমৰ আন ব্যক্তিগত বিদ্যালয়ৰ লগত আমাৰ চৰকাৰী বিদ্যালয়সমূহে প্ৰতিযোগিতা কৰিব পাৰে সেইটো কাৰণে আজি আমি ইয়াত আহিলোঁ যেনেকৈ এতিয়া সোণাৰামত আমি চিন্তা কৰিছোঁ যে সোণাৰাম ফিল্ডখনত আমি নিৰ্মাণ কৰিম আজি যিখন স্থানত সোণাৰাম স্কুল আছে তাক আমি ফিল্ড কৰি দিম আৰু ইয়াক আমি ফ্লাড লাইট লগাই ঠিক কৰি দিম হয়তো এই প্ৰস্তাৱটোত মেনেজিং কমিটিয়ে আপত্তি কৰিব পাৰে তেতিয়া আমি বিদ্যালয়ত পিছফালে থকা মাটিত বনাব লাগিব বনাই আমি ফ্ৰণ্টৰখিনি পিছত ভাঙিব লাগিব গতিকে সকলো বিদ্যালয়ৰে পৰিকল্পনা বেলেগ বেলেগ হ'ব এটা নিৰ্দিষ্ট পৰিকল্পনা নাথাকিব সেইকাৰণে আমি পৰীক্ষামূলকভাৱে কেইখনমান স্কুল কৰি বাকী স্কুলসমূহক দেখুৱাব খুজিছোঁ যে চাওক এনেকৈ সম্ভৱ আপোনালোকেও আহি আমাক আবেদন কৰক এইটো নিৰ্বাচন মই কেনেকৈ কৰিম সেইটোতো পৰিচালনা কমিটিবিলাকে আগবাঢ়ি আহিব লাগিব যে হয় আমাৰ খালী মাটি আছে বা পুৰণা বিদ্যালয়খন ভাঙিলেও ষ্টুডেণ্টখিনিক আমি কাষৰ বিদ্যালয়ত নতুন বিল্ডিংখন নোহোৱালৈকে পঢ়ুৱাম সেই কথাবিলাকটোতো পৰিচালনা সমিতিসমূহে সিদ্ধান্ত ল'ব লাগিব মই খালি পৰীক্ষামূলকভাৱে জালুকবাৰী সমষ্টিত দুখন হাতত লৈছোঁ মহানগৰীত 10খনমান হাতত ল'ম আৰু বাকী বিধায়কসকলে যদি কয় যে এখন এখন আমাৰ সমষ্টিটো হাতত লওকচোন প্ৰথম অৱস্থাত খালি এইটো এটা পৰীক্ষামূলক হ'ব পিছত যি ধৰণে যোনে স্কুললৈ যাক আবেদন কৰিব এইবিলাক নাথাকিব আৰু এই সেইটো পুৰণা দিনৰ কথা আছিল ঠিকাদাৰৰ গাফিলতি অমুক তমুক এই শব্দবিলাক এতিয়া আৰু মোৰ চৰকাৰৰ দিনত নাই আৰু এতিয়া আজিতো প্ৰথম ঘূৰিছোঁ মোৰ মূৰত ইমান চিন্তা অহাই নাই আপোনালোকে যিমান প্ৰশ্ন সোধে আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰা।